हेलो गाइस, वेलकम बैक टू माय चैनल दिल के भी ब्लॉग। नेक्स्ट वीडियो तो आरु लोया हिलु सके यार। प्रीवियस वीडियो अपना लोग के सही से मैं कोटा हिसु मैं यहाँ हिसु कोलकाता। सो कोलकाता ता हिसु अता हमार प्रोग्राम असे हमार ऑफिसर प्रा हमार स्टोर प्रा ऑर्गेनाइज करे बसरे करे परिचय बुली। तो हेतु ऑलरेडी जनाय दिसु मैं प्रीवियस वीडियो। जदि अपना लोग के हे वीडियो तो सुना नाय निश्चय हे वीडियो तो चाह लब গম পাব তেতিয়া। সো এতিয়া ৰাতিপুৱা সেই ভিডিঅ'ত আছিলে, আমি ইয়াৰলৈকে আহি পাইছোঁ হোটেলৰ লৈকে। তো সেইটোত ফিনিছ কৰিছিলোঁ। তো আমি আহি ফ্ৰেছ আপ হৈ ব্ৰেকফাষ্ট কৰি ৰেষ্ট কৰিলোঁ। ৰেষ্ট কৰি জাষ্ট উঠিছোঁ, এতিয়া বাজিছে আমাৰ 12:15 হৈছে। তো এতিয়া ওলাই যাওঁ, ওলাই গৈ লাঞ্চ কৰোঁ, ক'ত লাঞ্চ ভাল পাওঁ। লাঞ্চ কৰি মেলি একৰোপলিছ মলত যাম। একৰোপলিছ মলত অলপ মিটিং আছে, মানে ছাৰহঁতৰ লগত অলপ কথা আছে। ছাৰহঁতে মাতিছে তাত আমাক, তাতে যাবলৈ ওলাইছোঁ। ইয়াৰ পৰা আমি ফুৰিবলৈ যাম। এতিয়া ফুৰিবলৈ গৈ ক'ত ফুৰিবলৈ গৈ আছোঁ সেইটো আপোনালোকে গম পাই যাব, ভিডিঅ'ত থাকি থাকক। ছ' ইয়াৰ পৰা এতিয়া যাম, তাত অলপ চাওঁ জেগাখিনি। কলকাতা আহিছোঁ যেতিয়া কিছুমান জেগা ফুৰাটো ভাল, তো ফুৰি লওঁ আমি। আজিয়ে টাইম, কালি প্ৰেক্টিছ কৰিব লাগিব, কালি ক'তো যাবলৈ নাপাম। আজি অলপ সময়ৰ কাৰণে তাত ফুৰি আহিম, তাৰপাছত ডাইৰেক্ট যাম একৰোপলিছ। তাতে কি হয় দেখা যাব। বলক বলক, বাকিকেইটা ৰেডি হৈছে না হোৱা নাই চাবলৈ যাওঁ। এই ৰেডি হৈছে নাই? ঐ হিৰ দেখোন, এ চশমা এৰে নাখায় মানে। ৰাতি হওক, আন্ধাৰ হওক, পোহৰ হওক, নাই নহ'ব। ইয়াৰ চশমাটো মানে ইমান প্ৰিয় হৈ গৈছে, এৰিবলৈ মনে নাই মানে তাৰ। এইটো চাওক, চশমাটো মই অলপ দেৰি কাৰণে লগাওঁ ন। Now Michael here. আমাৰ মাইকেলো আহি পালে। মাইকেলৰ একচুৱেলি ৰুমটো বেলেগ জেগাত পৰিছে, তো আমাৰ ৰুম চাবলৈ আহি গ'লহি। আমাৰ ৰুমটো চাগে নিশ্চয় দেখি সি অলপ ঘিণ কৰিছে, প্ৰাউড ফিল কৰিছা। কেনেকুৱা লাগিছে আমাৰ ৰুমটো চাই, কেনেকুৱা লাগিছে এইটো? হা, মানে কোন চাইডৰ পৰা ধুনীয়া বুলি কৈছা? কিয় ভাল নে বেয়া ৰুমটো? হা, ছোৱালীকেইটা ওলাই হৈছে নে হোৱা নাই চাওঁ। আপ লোক ৰেডি হে? ইমান টাইম লাগিছে ওলাবলৈ? আমাৰ টিভি আছে কিন্তু ৰিচাৰ্জ নাই। ৱাও, ছোৱালীকেইটাৰ ৰুম ৰুমহে দেখাইছো। এইটো এইটো ছোৱালী, চল ৰেডি হ, ৰেডি হ, আমি গৈ আছোঁ। বলো দে, সোনকালে ৰেডি হ। ফাইনালি আমি আহি পাইছোঁহি বড়োলেণ্ড হাউচ। চাব পাৰে আপুনি বেক চাইডত লিখা আছে বড়োলেণ্ড হাউচ। এইটোৱে হৈছে আমাৰ বড়োলেণ্ড হাউচ। অ'কে, তো থাকক ভিডিঅ'ত এণ্ডলৈকে। আমি এতিয়া বড়োলেণ্ড হাউচৰ ভিতৰত আহিছোঁ। ভিতৰত আহি আমাৰ ভিউ ইয়াত দেখুওৱা গৈছে। ইয়াৰ পৰা চাওক ভিউ, নিউ টাউন, গোটেই নিউ টাউনৰ ভিউ হয়। এইটো বিৰাট ভাল মানে। এই কলকাতাত এইটোৱে এটা জেগা য'ত মানে চাফা চাফা আৰু মানে চাওক। চলো যাওঁ। কেনেকুৱা লাগিছে বড়োলেণ্ড হাউচত আহি? হা, কেনেকুৱা লাগিছে বড়োলেণ্ড হাউচ আহি?
আমি উলালো এটা বডলেন হাউজৰ পৰা এটা বডলেন হাউজৰ পৰা আমি গৈ আছো একৰপলিস মল একৰপলিস মলত আমাৰ অলপ সাইহেণ্টলত কথা আছে সাইহেণ্টে মাতিছে তো আমাৰ কেনেকুৱা হ'ব প্ৰগ্ৰাম কেতিয়া কি টাইম সেইবিলাক ডিছকাশ্যন হ'ব অলপ তো তাতে এতিয়া একৰপলিস মলটো গৈ পাই আগতে আমি লাঞ্চ কৰি ল'ম এইখিনিত আমি ভাল হোটেল এনেকৈ নাপালোঁ এতিয়া লাঞ্চ কৰি ল'ম লাঞ্চ কৰি আমি একৰপলিস মলত সোমাম সো আপোনালোকক আপডেট দি আছোঁ আমি কি কৰোঁ কি নকৰোঁ তো থাকি থাকক এণ্ডলৈকে চব তো আমি একৰপলিস মল ওচৰত আহি পালোঁ একৰপলিস এইটো চাব পাৰে আপুনি বেক চাইড এইটো হয় একৰপলিস তো প্ৰথমে আমি লাঞ্চ কৰিবলৈ যাওঁ লাঞ্চ কৰি আহি সোমাম একৰপলিসত বলক সো গাইজ আমি এতিয়া আমাৰ খানা আহি গ'ল খানা মই আপোনালোকক দেখুৱাই আছোঁ আমি যোনটো এতিয়া খাম ভোক লাগিছে সবৰে ভোক লাগিছে সবে এতিয়া আক্ৰমণ কৰিব চলক গাইজ আমি একৰপলিস মল আহি পালোঁ ফাৰ্ষ্ট অফ অল সোমাইছোঁ তো এতিয়া আমি বেক অফিচৰলৈকে গৈ আছোঁ বেক অফিচ তো বেক বেক অফিচ এইটো চাওক আই লাভ ইউ আই লাভ কলকাতা বুলি লিখা আছে বেক চাইডত তো এতিয়া বেক অফিচত যাম বেক অফিচত গৈ ছাৰহেঁতক লগ কৰিম কি কয় তো এইটোতো দেখুৱাব নোৱাৰিম আপোনালোকক চ' আগত ছাৰহেঁতক লগ কৰি লওঁ তাৰপাছত মলটো আমি ফুৰিম বাৰু ঠিক আছে হাই গাইজ আমি ওলালোঁ মলৰ পৰা বহুত দেৰি কথা পাতিলোঁ ছাৰহেঁতৰ লগত ছাৰহেঁতৰ লগত কথা পাতি ওলালোঁ ওলাই অলপ ইয়াত কিবাকিবি খালোঁ খোৱাৰ পাছত এতিয়া বাহিৰত বহি আছোঁ একৰপলিছৰ বাহিৰতে বহি আছোঁ এইবাৰ বাহিৰত বহি ভাল লাগিছে তো লাহেকৈ আমি উবেৰ কৰিম উবেৰ কৰি যাম আৰু ৰুমত আজি বহুত ভাগৰ লাগিল চবৰে ভাগৰ লাগিছে চেহেৰা অৱস্থাই নাই চেহেৰা অৱস্থা নাই তাৰপিছত এইকেইটা ব্লগ কৰি আছে ভিডিঅ' কৰি আছে যাওঁ চ' গাইজ আমি কেব কেব বুক নকৰিলোঁ মানে চবে ক'লে যে অলপ জেগাটো চাওঁ চ' আমি গাড়ীত যেনেকৈ গাড়ীত যদি ট্ৰেভেল কৰোঁ আমি জেগাকেইটাটো দেখি নাপাওঁ চ' চবে কৈছে যে খোজকাঢ়ি গৈ থাকোঁ বল এনে আমাৰ লোকেশ্যনটো মানে জেগাটো দেখুৱাইছে আপোনাৰ ৱাকিং ডিষ্টেঞ্চত ওৱান এণ্ড হাফ আৱাৰ লাগিব 5 কিলোমিটাৰ হয় চ' আমি যিমান লোকে পাৰোঁ খোজকাঢ়ি যাম তাৰপাছত আগলৈ উবেৰ কৰি ল'ম কেব কৰি ল'ম লাগিলে চ' চবে খোজকাঢ়ি গৈ আছে চাওক চবে কলকাতা চিটি চাই চাই খোজকাঢ়ি গৈ আছে খোজকাঢ়ি খোজকাঢ়িয়ে ফূৰ্তি কৰি আছোঁ গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ গাইজ 1.5 ঘণ্টাৰ পৰা আমি খোজকাঢ়ি আছোঁ 5 কিলোমিটাৰ ডিষ্টেঞ্চ এতিয়া বেছি নাই আৰু 800 মিটাৰ্চমান আছে গৈ পাম চ' এতিয়া গোটেই ৰাস্তাটো ভিডিঅ' ধৰিব নোৱাৰোঁ যেতিয়া আহিলোঁ তেনেকৈ ত' আহি পাওঁ পাওঁ টাইমতে আৰু ভিডিঅ'টো ওলালোঁ কেমেৰাটো উলিয়ালোঁ ত' এতিয়া হোটেল গৈ পাম বেছি দূৰ নাই ত' গৈ পাই আকৌ আহি আছোঁ গাইজ ফাইনেলি হোটেল আহি পালোঁ গেষ্ট হাউচ আহি পালোঁ আহি ফ্ৰেছ আপ হ'লোঁ আমাৰ অবিনাশ আছে এইফালে অবিনাশ বিজি আমাৰ গোপালে ব্লগ বনাই আছে বুলি তাকে চাবলৈ যাওঁ কেনেকুৱা ব্লগ বনাই আছে সেইটো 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 আমাৰ এফালে ব্লগ বনাই আছে নিজৰ ভিডিঅ' ব্লগ বনাই নিজে ভিডিঅ' চাই আছে দুজন দুজনে চাই চাই হাঁহি আছে খানা অৰ্ডাৰ দিয়া হৈছে খানা আহি আছে
खाना आहिले खाना खाम सबे सो